বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে ব্ৰিং আউট দ্য হেপী ইউ উইথ বাউলি মুনফিলছ আৰু 4 লাখৰ জীৱন বীমা 279 টকাৰ ৰিচাৰ্জত আৰু ফিউচাৰা কুকৱেৰ। লগা কি চেছ তোক চাইছো আৰু ৱা আগে পিছে মোক দেখাই নাই নেকি দেখিছো কিন্তু কলৈ বা কমন দিছ ইজ মাই পাৰ্চনেল মেটাৰ এতিয়া কথাই কি পাৰ্চনেল মেটাৰ বা আজিৰ পৰা যিটি কথা থানালৈকে নাহো বিনা কাৰণতো নাহো ক মই পাগল আপুনি পাগল এই তোৰ কথা কৈছো আপুনি দেখোন এতিয়া কৈছে আপুনি পাগল বুলি অ মই পাগল মোৰ 14 গুষ্টি পাগল এইবাৰ যদি থানালৈকে আহো মোক চালান দি দিব মোক ক'ত চালান দিব এইটো পাগল তো এইটো মাল্লাম গো হিন্দু নে মুছলমান নে খ্ৰীষ্টিয়ান মই পাগল বহি লওঁ উহ এইবোৰ সোমাব লাগিলে ডাঙৰ কথা হ'ব দিম একদম কি হ'ল আচ্ছা মহিলা সমিতি এটা বন্ধন গোট মহিলা সমিতি অ' মহিলা সমিতি আচ্ছা আপুনি এটা কাম নকৰে কিয় বৌ কি কাম আপুনি এনেকে তলৰ তলৰকে ঘূৰি ফুৰাতকে আমাৰ থানাৰ সন্মুখতে এখন পাণ তামোল চিগাৰেট বিড়ি দোকান নিদিয়ে কিয় থানাৰ সন্মুখত দোকান এখন দিলে আপোনাৰ টকা ইনকাম হ'ব এনেই সময় ৱেষ্ট কৰি থকাতকে সেই টকাকেইটাই ঘৰখন ধুনীয়াকে চলিব বোপায়ো তই সেই মোৰ ঘৰখনৰ কথা চিন্তা কৰিব নালাগে আৰু এটা কথা শুনি ল নেক্সট টাইম যদি এনেকুৱা ফটুৱা কথা কলি নহয় সেই মোৰ চেণ্ডেল তোৰ গাল বাকীখিনি প্ৰভুৱে মিলাব দেৰি ক'ব নালাগে যাওক বিনামূলীয়াকে একো আইডিয়াই দিব নালাগে বিএছএফ যাবগৈ কাৰণে মনটো বেয়া হ'বলা বৰ বেয়া লাগি আছে জানানে এইবোৰ লাইট কথা টেনচন লৈ নাথাকিবা এবছৰৰ মূৰত মানুহটো লগ পাইছো তাকো একিটা দিনৰ কাৰণে কিয় মনটো বেয়া নালাগিব কওকচোন মন বেয়াকৈ নাথাকিবা আমিবোৰ আছোতো ডোন্ট মাইণ্ড কি কথা কয় হে এইবিলাক হে অ উচাত মাৰি গুচি গ'ল যে ৱাই ইছ ৰাম সেইটো কথাতে ইমান মন বেয়া কৰিব লাগেনে তই কি বুজি পাবি কমল মই কি বুজিব লাগে কওকচোন আগতে বিয়া পাতি ল তাৰপিছত বুজি পাবি বিয়া পাতিলেনো কি হ'ব মইহে জানিছো মোৰ মনটো কিমান বেয়া লাগি আছে এই একো নহয় অ আমি আছোতো কি হ'ল নহয় মানে আৰে মই কি বেয়া কথাটো ক'লো ছাৰ মই পালোহি এইটো ক'ব লগা কথা নেকি নহয় ছাৰ মই আজি ৰেডি হৈ আছো ছাৰ কি ৰেডি হৈ আছো নহয় মানে আজি ৰিচেপশ্যনিষ্টৰ ইণ্টাৰভিউ আছিল জানো ছাৰ আজি পষ্টপন কৰিলো বেলেগ এদিন হ'ব এতিয়া মানে বিএছএফে চাকৰি বাদ দি তোৰ লগত থাকিব লাগে সেইটো কোৱা নাই তেনেহলে কি কৈছ হাজাৰ হওক মনটো বেয়া লাগে দিয়কচোন লাগিবতো ৰাতি বেছিকে বেয়া লাগিব চাবিচোন দিনটো বাৰু থানাতে ব্যস্ত থাকো ৰাতিটো অকলে অকলে ইহঁত কেইজনী আছে বাৰু তথাপিও হ'ব দে আমি আছো নহয় কি আমি আছো ৰাকেশেও কয় একেটা কথাকে কমলেও কয় একেটা কথা গায়ক দায়ো কয় একেটা কথা আমি আছো নহয় আপোনালোক থাকিলে মোৰ কি হ'ব হে অহ এজনী টিঙিচকে খংটো মাৰিলে দেখোন চৌহানজী বহুত কম দিন কে লিয়ে আয়ে হ্যাঁ हाँ सर के जो लीव है सर छुट्टी मिली है सिर्फ 15 दिन के लिए ऊपर से घर भी जाना है सर ओके कब तक जाएंगे सर आज रात को अरे
ये होलदार साहब को क्या हो गयो? ঘৈণীয়েক লগ পাবলৈ ছুটি লৈ আহিছ, ঘৰত থাক, ঘনাই ঘনাই আকৌ থানালৈ কিয় আহি থাকিব লাগে? আপুনি চৌহানক মাত নিদিয়াকৈ সোমাই আহিল যে কিয়? এই পাতক কি মাত দিব? আৰে তেওঁ আজি যাবগৈ, সেইকাৰণে আমাক মাত লগাব আহিছে। হ'ব, আপুনি দিছে নহয়, এজনে দিলেই হ'ল। আপুনি মাত সাৰ দিলেনো কি হয়? এই মোৰ হিন্দীটো কেৰি কৰিব পৰা নাই ছাৰ। এতিয়া চৌহানেহে আপোনাৰ হিন্দী বুজি নোপোৱা হ'ল। अगली बार मिलकर पार्टी खाएंगा। हाँ हाँ, खूब जमेंगे रंग जब हम तीन यार बैठेंगे, मैं, आप और मेरा। क्या बात है होलदार साहब, आप यूं ही विदक के अंदर चले आए? नहीं नहीं, कुछ नहीं। हाँ, वो सर ने बोला कि आपका गमन का समय समागत है। जी हाँ, आपके जाने की बात कर रहा है। ओ अब आई बात समझ में। हाँ जी, मुकवा ना मु बसुर केरी को बनवाड़े बोले मु बियार प्रॉब्लम पैसे में। हाँ तो हवलदार साहब भाई, कहा सुना माफ, आपको अलविदा करने के लिए थाने में आया हूँ। जरूर जरूर, अगली बार मिलकर पार्टी खाएंगा। हाँ हाँ, खूब जमेंगे रंग जब हम तीन यार बैठेंगे, मैं, आप और मेरा आपका तोड़ा मैं। हाँ जी हाँ जी, वो दारू मैं ले आऊंगा जी। हाँ भाई, ना सो ले ना। हो हाँ ठीक है सर, जय हिंद। जय हिंद, चलता हूँ सर। कहाँ सुना माफ। हाँ जी, एक बार और मैं चलता हूँ सर। ओ देख तोरा, ओ तू ना इस तरह से उदास होगी तो मैं जा नहीं पाऊंगा। उदास नहीं हूं मैं। ओ झूठ बोलती है बहुत। ओ तेरी कसम, ओ जल्दी वापस आऊंगा। ज्यादा दारू शारू मत पीना। ओ नहीं पीऊंगा यार, ओ जब तेरी याद आएगी थोड़ी सी पी लूंगा, थोड़ी सी। ये हुई ना फौजी की लगाई वाली बात। ओ तेरी बेड़ा गर्क को तेरा बोले कुछ कहां से आ गया। चलो घर चलते हैं। हाँ हाँ चलो। ओ कमल भाई, चलते हैं। बाय बाय भिंडो, मिलेंगे फिर। धामनी रे खाकी ते जते देख जनता रे भरोसा। दुखन बेलेग राज्यर दुजन बेलेग बेलेग मानु, অথচ ইমান মৰম। ইয়াকে কয় চাগে ভাল পোৱা, ভাল লাগে, বহুত ভাল লাগে। এনেকুৱা ভাল পোৱা থাকিলে পৃথিৱীৰ মাজত অশান্তিয়ে নাথাকিব। তুমি ৰেডি হলাই নেকি? অ, ইমান দিন যে তোমাৰ পৰা আঁতৰত থাকিব লাগিব। ইমান দিন নহয় তুলিকা, জাষ্ট 15 days। তোমাৰ কাৰণে 15টা দিন জাষ্ট 15 days হ'ব পাৰে, মোৰ কাৰণে কিন্তু বহুত দীঘলীয়া সময়। বুজি পাইছোঁ ধেৰ, কিন্তু অফিচৰ কামততো যাব লাগিবই, চ' ডণ্ট বি আপছেট, অ'কে? অ'কে। এই তুমি মোৰ লগত এনেকৈ কথা পাতি থাকিবা নে বেটাক স্কুলৰ কাৰণে ৰেডি কৰিবা? অহো, পাহৰিয়ে গৈছিলোঁ, যাওঁ ৰ'বা, তুমি ভালকৈ কাপোৰখিনি বেগত ভৰাই ল'বা, মই আহিছোঁ। এনেই ফালে আহিছিলোঁ, শুনে এপাক বহি যাওঁ। ক'ত যা? আকৌ ওলাই যাওঁ। তই যে বৰবাদ হৈ গৈছ মানুহটো গম পাইছনে? বৰবাদ হোৱাটো এটা ধুনীয়া মজা আছে চা, ধুনীয়াকৈ দুইটা বৰবাদ হওঁ আহকচোন। কিয় আহিলি? এনেই ফালে আহিছিলোঁ, শুনে এপাক বহি যাওঁ। ক'ত যা? আকৌ ওলাই যাওঁ। তই যে বৰবাদ হৈ গৈছ মানুহটো গম পাইছনে? বৰবাদ হোৱাটো এটা ধুনীয়া মজা আছে চা, ধুনীয়াকৈ দুইটা বৰবাদ হওঁ আহকচোন। এনেই যে পনপনাই ঘূৰি ফুৰ, তাৰ সলনি দেখোন আকৌ তই স্কুলখনলৈকে যাব পাৰ। মোৰ যে চব শিকা হৈয়ে আছে, আকৌ এক্সট্ৰাকৈ টাইমটো বৰবাদ কৰিম জানো?
তই কিমান জান মই সুধিম তই উত্তৰ দেচোন অঁ পাৰিবি অঁ হেৰা বাবুৱে আজিও স্কুল নাযাওঁ বুলি কৈছে কি হৈছে একো বুজি পোৱা নাই আজি এসপ্তাহ ধৰি স্কুল যাবলৈ ওলোৱা সময়ত সদায় কান্দে সদায় সদায় এনেকুৱা কৰিলে কেনেকৈ হ'ব কিবা এটা হৈছে তাৰ ব'লাচোন সুস্মিতা কোৱা স্যার অপন অপন স্যার বসুদা মানে আমি আমি নাচিছো বসুদার লগত কোন নাচিছা তাহো রোমান্টিক বড় সঙ্গত এতিয়া এতিয়া অলপ আগত অপনত আরে কি হয়েছে ভালকে নকুয়া কিয় ও কথাটো তাৰ মানে সেইটোহে নেকি কথাটো কিন্তু ইমান সৰু নহয় ফ্লাইটৰ টাইমটো দেৰিয়ে হ'ব নহ'লে মই টিচাৰৰ কথাটো মই সুধি আহিব পাৰিলোঁ তুমি টেনচন ল'ব নালাগে তুমি যোৱা ময়ে অলপ দেৰি পিছত তেওঁক গৈ পেলাই সুধি আহিমগৈ আউটপোষ্ট সহযোগ কৰিলে ব্ৰিং আউট দ্য হেপি ইউ উইথ বাউলি মুনফিলস আৰু 4 লাখৰ জীৱন বীমা 279 টকাৰ ৰিচাৰ্জত আৰু ফিউচাৰা কুকৱেৰ